অফিচিয়েল পেপাৰ ডকুমেণ্টেশ্যনবিলাক কৰি আছে। আপোনাৰ সেইদিনা কৈছে যেতিয়া আমি ডিপাৰ্টমেণ্ট এইবিলাকে ইনফৰমেশ্যন মোক দিব লাগে তো এনেই চেহেৰা দেখাব আহি কিনে কি লাভ আছে? RDSSৰ কথা নক'লে নেকি নে কি হয়? একো কোৱাই নাই, ময়ে কৈছিলোঁ তো কেলৈ এনেকুৱা প্ৰব্লেম হৈ আছে আপুনি একশ্যন লওক। মই আপুনি শুনা নাছিল আপোনাৰ একশ্যন লওক মই কৈছে দিনাৰ পিছত নাই কৰিব বুলি না। হাইৰিং কৰিব কি হাইৰিং কৰিব? পইচাটো খাবি না, কাম কৰি খাবি, কোনে মানা কৰে? इसलिए काम होता नहीं। মানে क्या बोलेगा अभी ऑफिसर बनने से तुम्हें भी बिया पाबो তোমাক বলে নহয় অলপ ইন্টারেস্ট হ'ব লাগে কৰিব মন নালে যাবি দুসরা আহিব দে না কি আছে এনেকুৱা কৰিলে বি তুমি কলে বি বিয়া পায় হ্যাঁ আমার তো পাওয়ার তো কেলে কমতি হয় হ্যাঁ মানে কি কানে এইটো লেণ্ডলাইনটো বহুত লম্বা আছেতো ছাৰ। ক'ৰবাত কিবা ফিউজ গুচি গ'লে তাতে কম হয় ফেজ ডাউন হৈ যায়। ৰাতি ধৰক 10টা 11টা বজাত গুচি গ'লে তেতিয়া মানুহ যাব নিবিচাৰে লাইনটো ঠিক কৰিবৰ কাৰণে। ক'ৰবাত বাঁহ পৰে কালিও এতিয়া ফিউজ নাই হ'লে তো পাৱাৰ ঠিকে আছে না? ঠিকে আছে এতিয়াতো ঠিক আছে, আগতেতো ঠিক নাছিলে না। এতিয়া অলপ আগৰ পৰ্চনটো এনেকুৱা আছিলে আমি 33 যোনটো এইটো লাইন আমি বহুত কমটি পাইছিলোঁ। ইন দ্য চেন্স লাষ্ট টাইম আছামৰ যিটো লোড শ্বেডিং ছিষ্টেম আছিলে সিহঁতে 4 ঘণ্টা 5 ঘণ্টা চব জেগাত অসমৰ লোড শ্বেডিং কৰিছিলে, সেই ইম্পেক্টটো আমিও পাইছিলোঁ। আমাৰ তেতিয়া ইয়াত 3 ঘণ্টা 4 ঘণ্টা আমিও লোড শ্বেডিং কৰিবলগীয়া হয়। তেতিয়া আমি যোনটো 33 লাইন আছে যোনটো মেইন ছাপ্লাই সেইটো আমি ল'ব নোৱাৰোঁ। তেতিয়া আমি বাউণ্ড হৈ পিনে আছাম ছাপ্লাইটো যোনটো ডিগবৈ পেঙেৰিৰ পৰা আহে মাৰ্ঘেৰিটা পেঙেৰি বৰডুমচা এই লাইনটোতে আমি নিৰ্ভৰ কৰিবলগীয়া হয়। নিৰ্ভৰ কৰোঁতে ছাৰ সেইটোত লোড বেছি হোৱাৰ কাৰণে ভল্টেজটো কম। আপুনি অকল ফিলামেণ্ট লোড বেছি হোৱা আপুনি কৈছে লোড ভল্টেজ কম হোৱাটো ক'ৰবাত ফিউজ হ'লে বা নহয় ছাৰ, এইটো নৰ্মেল ষ্টেজত এতিয়াতো ভাল আছেতো, ছিষ্টেমটো এতিয়া ভাল হৈ আছে। এতিয়া যোনবিলাক ফিউজ গ'লে মানে তেতিয়া ভল্টেজ কম হয়, কিন্তু ইনিচিয়েল ভল্টেজটোৱে কম আছিলে ছাৰ পেঙেৰি লাইনটো। এতিয়া ছাৰ আমি এইটো লাইন লৈ আছোঁ 33 লাইনটো লৈ আছোঁ কাৰণে আমি ভল্টেজ ভাল পাই আছোঁ। এতিয়া ভল্টেজৰ ইমান প্ৰব্লেম ইছ্যু হোৱা নাই। কিন্তু লাষ্ট ইয়েৰটো ছাৰ মেক্সিমাম পাব্লিকৰ হেৰি আছিলে, কমপ্লেইন আছিলে লাইনটো নেপাওঁ ঠিক আছে 1 ঘণ্টাত নাপাওঁ, কিন্তু পালেও ভল্টেজ নেপাওঁ, এইটো কমপ্লেইন আছিলে। ঠিক আছে সেইটো ছাৰ আমি আছাম লাইনটো যেতিয়ালৈকে আছাম লাইনৰ ছিষ্টেমটো ইম্প্ৰুভ নকৰিব, এলোকেশ্যন ইম্প্ৰুভ নকৰিব তেতিয়ালৈকে লোড ল'ব নোৱাৰোঁ। আৰু ছেইম পৰ্চনটো 11 kV যোনটো কণ্ডাক্টৰিং ছিষ্টেম আছে এইবিলাক ছাৰ পুৰণা হৈ গ'ল, লোড কেপাচিটি বিয়াৰিং কেপাচিটিটো কমটি আছে। এতিয়া এই RDSS আৰু কিবা কিবি স্কিম লৈ পিনে SDO মাৰ্ঘেৰিটাৰ লগত কথা হৈছে, তেওঁলোকে চেঞ্জ কৰি নাই লাইনত বি ভল্টেজটো কম আছিলে ৰিজন তাতে বি ভল্টেজ কমপ্লেইনে আছিলে, তাতো কমপ্লেইন মানে একদম দিমি হয় মানে এই নামতে আছে নামত আছিলে। কেলে এনেকা এতিয়া বি হয় নেকি? এতিয়া অলপ কমি আছে। এইটো কেলে হৈছে এইটো নাই হ'বলৈ কাৰণে কি কৰিব এইটো কবি না দুসৰাটোতো মই কনচাৰ্ণ নাই, মোৰ এৰিয়াটো মানে ভল্টেজটো বি হ'ব লাগে কি কৰিব লাগে সেইটো কাৰণে ছাৰ কণ্ডাক্টৰ ৰিকণ্ডাক্টৰিং কৰিব লাগিব। কণ্ডাক্টৰবিলাক হাতে পাতে ভাল কণ্ডাক্টৰ লগাব লাগিব। আৰু যোনটো আমাৰ হেৰি আছে এইটো কেলে প্ৰপ'জেল নাই মানে এইটোতো মই কৈ আছোঁ এইবিলাকতো দিয়া আছে ছাৰ, RDSS দিয়া আছে এতিয়া ডাইন চাইডটো বি ডাইন চাইডো দিয়া আছে। এতিয়া এই ডাইন পিনে কিমান আছে প্ৰজেক্টটো কিমান টকাৰ আছে? ডাইনো এতিয়া মই কোৱাটো আমি যোন কোৱাটো এইটো বনাইছে না কিমানৰ আছে প্ৰজেক্টটো পূৰা কণ্ডাক্টৰ চেঞ্জ কৰিবলৈ? এইটো RDSSত আছে অলৰেডি ছাৰ। কিমান পইচা আছে তো জানিব লাগে না? পইচাটো ছাৰ ডাইন 50 ওপৰত হ'ব। 50 crore ক'ত আছে প্ৰজেক্টটো মোক দেখাই দিবি না, মই তেতিয়াতো পাছত সেইটো হেৰি পেপাৰবিলাক ৰেডি কৰি আছে আপোনাৰ। অলৰেডি প্ৰপ'জেল দালা আছে না? এইটো ছাৰ অলৰেডি চেংচন হেৰি হ'ল, চেংচন হ'ল, টেণ্ডাৰ হৈ গ'ল ছাৰ, কাম হোৱা নাই, কাম হ'বহে ছাৰ। টেণ্ডাৰৰ কোন আছে? টেণ্ডাৰৰ নামটো নাজানো, সেইটো এতিয়ালৈকে হেৰি কৰা নাই, ডিছক্ল'জ কৰা নাই। এইটো সেইকাৰণে পাৱাৰ গ্ৰিডটো নহয়, পাৱাৰ গ্ৰিডৰ নহয়, RDSS ৰিভেম্প ডিস্ট্रीब्यूशन सेक्टर स्कीम। गवर्नमेंट का है ना, गवर्नमेंट तो पैसा देता है ना, उसको मैंने फॉलो अप चाहिए। ये तो सेंट्रल स्कीम है सर, गवर्नमेंट तो गलती होता ही नहीं, मांगने से पहले वो लोग बना करा। এতিয়া ছাৰ যিমানটো আমাৰ 33 লাইনত ট্ৰান্সফৰ্মাৰ আছে ৰাইট ফ্ৰম মাকান্তং টু ৱাগন 4 যিমানটো এইটো এৰিয়া আছে টেণ্ডাৰ কাম দিলে বি
এৱাৰ্ড দি কৰিলে এৱাৰ্ড নাই কৰা ছাৰ এৱাৰ্ডটোৱে কৰা নাই এতিয়া বাকী এনেই অফিচিয়েল পেপাৰ চেপাৰ ডকুমেণ্টেশ্যনবিলাক কৰি আছে তো আপোনাৰ ই সেইদৰে কৈছে যেতিয়া আমি হেড অফ ডিপাৰ্টমেণ্ট এইবিলাকে ইনফৰমেশ্যন মোক দিব লাগে তো এনেই চেহেৰা দেখাবলৈ আহি কিনে কি লাভ আছে আৰ্টিষ্টৰ কথা নক'লে নেকি নে কি হয় একো কোৱাই নাই ময়ে কৈছিলোঁ এইটো কেলৈ এনেকুৱা প্ৰব্লেম হৈ আছে আপুনি একশ্যন মই আপুনি শুনা নাছিল আপোনাৰ একশ্যন লগত মই কৈছে যেটা পিছত নাই কৰিব বোলে না নাই কিন্তু লোৱা আছে এইটো বোলে ছাৰে ক'ত আছে pursue এইটো মোকে কৰিলেই ক'ব হ'ব। লাগে মই যাতে নেকি তাতে যাই কিনে আকৌ পাৰ্চুৱেট কৰিবলৈ এইটোৱে মই কৈ আছোঁ আপডেশ্যনটো লাগিব না আপুনি কৰা আছে ক'লেতো নাই হ'ব না ক'ত আছে ডিক্ৰমত আছে নে ব্ৰহ্মপুত্ৰত আছে তুমি জানিব লাগিব না কৰা আছে মই ক'ত বিক্ৰম যাব? পৰা ওলাব ব্ৰহ্মপুত্ৰ পৰা ওলাব ছাৰ আছে না নদীখনত থাকিলে নদীখনত আছে বুলি ক'ব লাগে তেতিয়া আমি তাতে বিচাৰিব वो तो क्या बोले से नहीं बना वो तो बता रहा है उस दिन से हम आपको बोला था ना डिटेल्स हमको मुझे स्टेटस नहीं बोला दे दीजिए सर बोल रहा था स्टेटस उस चीज का আচলতে যাতে নেকি মই পাৰ্চুৱেট কৰিব মোৰ পাৰোঁ হাতত